নির্বাচনৰ বতৰত নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ত অঘটন। উৎকোচ লৈ গ্ৰেপ্তাৰ জ্যেষ্ঠ সহায়ক। কাছাৰৰ নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ত অঘটন। দুৰ্নীতি নিবাৰণ শাখাই গ্ৰেপ্তাৰ কৰে কাছাৰৰ নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ৰ জ্যেষ্ঠ সহায়ক অতসী দত্ত তৰফদাৰক। দৰাচলতে গণ আৱাজ প্ৰিণ্টিং প্ৰেছৰ স্বত্বাধিকাৰী সুজিত চান্দ নামৰ এজন লোকে নিৰ্বাচনৰ 2.5 লাখ টকাৰ ছপা কামৰ ঠিকা লাভ কৰিছিল। বিলৰ ধন মোকলাই দিয়াৰ বাবদ অতসী দত্ত তৰফদাৰে বিচাৰিছিল 40% উৎকোচ। হল বুলিনো ইমান টকা কেনেকৈ দিয়ে? ঠিকাদাৰগৰাকী ওচৰ চাপিল দুৰ্নীতি নিবাৰণ শাখাৰ। অভিযানকাৰী দলে জাল পাতিলে। দলটোৰ পৰামৰ্শ মতে ঠিকাদাৰে প্ৰথম কিস্তি হিচাপে অতসীক উৎকোচ দিলে 30,000 টকা। হাতেলতে ধৰা পৰিল অতসী দত্ত তৰফদাৰ। ইয়াৰ উপৰি অতসী দত্ত তৰফদাৰৰ বেগৰ পৰা উদ্ধাৰ নগদ 3 লাখ টকা। সচৰাচৰ হোৱাৰ দৰে গ্ৰেপ্তাৰৰ পাছতে অসুস্থ হ'ল অতসী। শিলচৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালত অতসীৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হয় আৰু তাৰ পাছত আদালতত হাজিৰ কৰাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ অতসী। ভিডিঅ' জাৰ্নেলিষ্ট আহাদুলৰ সৈতে শিলচৰৰ পৰা অভিজিৎ ভট্টাচাৰ্যৰ ৰিপৰ্ট, প্ৰাগ নিউজ।